2024 পাৰ হৈ গ'ল আৰু এতিয়া 2025ৰ আৰম্ভণি হ'ল এনেকৈ আৰু এক বছৰ পিছত আৰু এনেকৈ নতুন এটা চন আৰম্ভ হ'ব আমি নতুন বছৰ বুলি পাৰ্টি কৰিছোঁ তাৰপিছত খানা খাইছোঁ কিন্তু ইয়াৰ পৰা আমাৰ জীৱনত কিবা প্ৰভাৱ পৰিছে নেকি দিনত 6 ঘণ্টাতকৈ বেছি মোবাইল টিপি ভাবিছোঁ আজিকালি ইমান দিন সোনকালে কিয় যায় আছে এইজন কিষাণ বাগাৰীয়া আমাৰ অসমৰে ডিব্ৰুগড়ৰ এজন ল'ৰা যিয়ে 26 বছৰ বয়সত text.com নামৰ প্লেটফৰ্ম এটা বনাই 400 কোটি টকাৰো বেছি পইচাৰ মালিক হ'ল কিন্তু কেনেকৈ কিষাণে আমাৰ নিচিনাকৈ চৰকাৰী চাকৰিৰ পিছত নদৌৰি ভাবিলে যে মই নিজাকে কিবা এটা কৰিম তাৰ পিছত অনলাইনত কোচিং কৰি ইউটিউবত ভিডিঅ' চাই নিজেই প্ৰগ্ৰেমিং শিকি তাৰ পিছত এটা এপ বনালে text.com সেই এপটো মানে ইমান পপুলাৰ হ'ল যে wordpress.com নামৰ আমেৰিকাৰ কোম্পানী এটাই সেই এপটো 416 কোটি টকাত কিনি ল'লে আৰু এইজন অসমৰে আৰু এজন ল'ৰা যিয়ে মেট্ৰিক পাছ কৰাৰ পিছৰে পৰাই চাকৰিৰ কাৰণে প্ৰিপাৰেচন কৰি নিজৰ জীৱনৰ যিখিনি প্ৰডাক্টিভ সময় থাকে সেই সময়খিনি পাৰ কৰি দিলে এতিয়া এইজন ল'ৰাৰ বয়স 30 বছৰ হ'ল কিন্তু এই ল'ৰাজনে এতিয়াও কোনো চৰকাৰী চাকৰি কৰি থকা নাই এতিয়া তোমালোকে কোৱা দুয়োটা একে বেকগ্ৰাউণ্ডৰ পৰা অহাৰ পিছতো কিয় এজনে কোম্পানীত কাম কৰি থাকিব লগা হ'ল আৰু এজনে কেনেকৈ 416 কোটি টকাৰ কোম্পানী বনালে দুইজনৰে থিংকিং এজনে ভাবিছে 2 বছৰমান কষ্ট কৰি চৰকাৰী চাকৰি এটা লৈ লওঁ তাৰ পিছত কাম চাম কৰিব নালাগে বহি খাই থাকিম আৰু এজনে ইন্টাৰনেট ব্যৱহাৰ কৰি নিজেই স্কিল এটা শিকি কোটি টকাৰ কোম্পানী বনালে মই কাকো চৰকাৰী চাকৰিৰ কাৰণে ডিমোটিভেট কৰিব খোজা নাই কিন্তু চৰকাৰে কিমানক চৰকাৰী চাকৰি দিব যিটো সময়ত আমি নতুন স্কিল এটা শিকিব লাগে সেই সময়খিনি যদি আমি এনেকুৱা এটা কাম কৰি পাৰ কৰোঁ যেটো কৰিলে মানে কি হয় আমাৰ এণ্ড ৰিজাল্ট একো নাপাম সেই কামটো কৰাৰ পিছত আমাৰ কিবা লাভ হ'ব নেকি পিছত জীৱনটোত এইটোৱে ভাবি থকা যাব যে সেই সময়খিনিত মই বেলেগ এটা কিয় নকৰিলোঁ যদি তোমালোকৰ বয়স 18 পৰা 25 বা 27 মানৰ ভিতৰত হয় এই 5টা স্কিল কৈছোঁ এই 5টা স্কিল শিকি লোৱা 2025 চনত তোমাক সাকসেসফুল হোৱাৰ পৰাই কোনো ৰখাব নোৱাৰে নাম্বাৰ 1 টো চাবা তোমালোকে ইংলিশ শিকি ল'বা কাৰণ আজিকালি য'ত যিমানে যি পাবা সব ইংলিশতে পাবা কাৰণ যিকোনো এটা স্কিল শিকিবৰ কাৰণে যদি ইন্টাৰনেটত সাৰ্চ কৰাৰ লগে লগে সেই যি বস্তু পাবা সেই গোটেইখিনি ইংলিশতে পাবা আৰু যদি ওয়েব ব্ৰাউজিং কৰিব লগা হয় ব্ৰাউজিং কৰিব লাগিলেও গোটেইখিনি ইংলিশতে পাবা সেই কাৰণে ইংলিশ শিকাটো মানে যদি ক'ব নাজানিলেও যদি ইংলিশটো বুজি পোৱা যায় যদি পঢ়ি ইংলিশটো বুজি পোৱা যায় তেতিয়া মানে ইন্টাৰনেটৰ পৰা বস্তু এটা শিকাত আমাৰ বহুত সহজ হয় আৰু ইংলিশ শিকিবৰ কাৰণে তোমাক কোনো ডাঙৰ ইংলিশ স্কুলত যোৱাৰ কোনো দৰকাৰ নাই মও স্কুলত যাওঁতে একো ইংলিশ জানা নাছিলোঁ কিন্তু তাৰ পিছত ইউটিউবত ভিডিঅ' চাই ইংলিশ সিনেমা চাই আৰু এনেকুৱা কিবা ইংলিশ পঢ়ি তাৰ পিছতে মই ইংলিশ বুজি পোৱা হৈছোঁ আৰু এটা কথা যদি পাৰা ল্যাপটপ বা কম্পিউটাৰ এটা কিনি লোৱা যদি তোমালোকে স্কুল যাই আছা বা তোমালোকৰ বয়স 20 বছৰতকৈ ওপৰত হৈছে আৰু তোমালোকে কিবা এটা বস্তুত ইনভেষ্ট কৰিব খুজিছা তেতিয়াহ'লে ল্যাপটপ বা কম্পিউটাৰ এটা ইনভেষ্ট কৰাৰ নিচিনা মানে ভাল ইনভেষ্টমেন্ট তোমাৰ লাইফত একো হ'বই নোৱাৰে আইফোন বাইক এইবিলাক লৈ বেলেগক শ্ব অফ কৰিব পাৰিবা কিন্তু এইখিনিৰ পৰা তোমাৰ লাইফত একো কামত নাহে কাৰণ মই যিকেইটা স্কিল কৈছোঁ এই স্কিল কেইটা শিকাৰ কাৰণে ল্যাপটপ এটাৰ প্ৰয়োজন আছে কিন্তু মোবাইলতো তোমালোকে কৰি ল'ব পাৰিবা যদি ল্যাপটপ কিনিব পইচা নাই এতিয়া নাম্বাৰ 2 ভিডিঅ' এডিটিং বৰ্তমান তোমালোকে দেখিছাই চাগে সোশ্যাল মিডিয়াত কন্টেন্ট ক্ৰিয়েটৰ কিমান হৈ যায় আছে তোমালোকে সদায় এটা নতুন ক্ৰিয়েটৰ সোশ্যাল মিডিয়াত দেখি থাকিবা যদি ইনষ্টাগ্ৰামটো খোলা সদায় এটা নতুন ক্ৰিয়েটৰ দেখা পাবা এনেকৈ কন্টেন্ট ক্ৰিয়েটৰৰ সংখ্যা যিমান বাঢ়ি যায় থাকিব সিমান ভিডিঅ' এডিটৰৰো ডিমাণ্ডটো বাঢ়ি যায় থাকিব আৰু সকলোৱে দেখি আছে আমাৰ অসমীয়া সিনেমা কিমান আগবাঢ়ি যায় আছে আৰু তোমালোকে যদি ভিডিঅ' এডিটিংটো ভালকৈ শিকি লোৱা তাৰ পিছত ভিডিঅ' গান আৰু সিনেমা এইবিলাক এডিট কৰি এটা ভাল কেৰিয়াৰ এটা বনাই ল'ব পাৰিবা নিজৰে এতিয়া নেক্সট তোমালোকে AI ইউজ কৰিব শিকি লোৱা কাৰণ এতিয়া বৰ্তমান 2025 চন আৰু 2025 চনত AI কিমান আগবাঢ়ি যায় আছে সকলোৱে জানে আৰু যদি তোমালোকে নাজানা তেতিয়াহ'লে এবাৰ ChatGPT বুলি প্লে ষ্টৰত সাৰ্চ কৰি চাবা আৰু ইউটিউবত দুটামান টিউটৰিয়েল চাই হেতু কেনেকৈ ইউজ কৰিব লাগে চাই ল'বা ChatGPT কি বস্তু হয় তাৰ পিছত তোমালোকে গম পাবা আৰু নেক্সট লিখিব শিকা লিখিব শিকা বুলি কোৱাৰ লগে লগে ভাবিছা চাগে এই কি লিখিব শিকিব লাগে আমিতো লিখিব জানোৱেই কিন্তু সেইটো লিখাৰ কথা কোৱা নাই ভিডিঅ' এডিটিংৰ যেনেকৈ ডিমাণ্ড বাঢ়ি যায় আছে ঠিক তেনেকৈ স্ক্ৰিপ্ট ৰাইটিংৰ ডিমাণ্ডটো সিমানেই বাঢ়ি যায় আছে কাৰণ কন্টেন্ট ক্ৰিয়েটৰ এটাক স্ক্ৰিপ্ট এটা নিশ্চয় লাগিবই কাৰণ এটা কন্টেন্ট ক্ৰিয়েটৰে ডাঙৰ কন্টেন্ট ক্ৰিয়েটৰ এটাই কিমান কি কৰিব নিজৰ স্ক্ৰিপ্ট লিখিবনে কিছুমানে ডেইলি ভিডিঅ' বনায় কিছুমানে সপ্তাহত এটা বনায় আৰু সিহঁতৰ কাৰণে স্ক্ৰিপ্ট লাগিবই মানে স্ক্ৰিপ্ট লিখাৰ কাৰণে এক্সট্ৰা এটা মানুহ এটা ৰাখেই মেক্সিমামে সেইকাৰণে যদি লিখিব শিকিলেও তোমাৰ কৰবাত কিবা এটা জব এটা পাই যাবাই আৰু নেক্সট তোমাৰ কমিউনিকেশ্যন আৰু পাব্লিক স্পিকিং
আজি বৰ্তমান সময়ত তুমি যদি কেমেৰাৰ আগত ভালকৈ কথা ক'ব জানা, তোমাৰ আগত কিমান অপৰচুনিটি আছে তুমি জানাই। ইনষ্টাগ্ৰাম ৰিলছ, ইউটিউব ভিডিঅ', ফেচবুকততো কাৰ কিমান ভিউজ আহি থাকে তুমি দেখা পাইছাই চাগে নিজে। সেইকাৰণে যদি তুমি তোমাৰ কমিউনিকেশ্যন স্কিলটো মানে ইম্প্ৰুভ কৰিব খুজিছা, তেতিয়াহ'লে তুমি এটা কাম কৰিব পাৰা। মোবাইলটো ল'বা, কেমেৰাটো অপেন কৰি, তাৰপিছত কেমেৰাৰ আগত 30 দিনৰ কাৰণে কিবা যিকোনো এটা ভিডিঅ' ৰেকৰ্ডিং কৰিবা আৰু নিজকে ৰেকৰ্ডিং কৰিবা 30 দিনৰ কাৰণে। তাৰপিছত গম পাবা তোমাৰ কমিউনিকেশ্যন স্কিলটো কিমান আগবাঢ়ি যায় আছে। কেমেৰাৰ আগত যিটো কথা কোৱা যায় আছে, এইটো এটা কমিউনিকেশ্যন স্কিল বুলিয়ে ক'ব পাৰি। আৰু এনেকৈ প্ৰেক্টিচ কৰি যেতিয়া তুমি পাৰফেক্ট হৈ যাবা, তাৰপিছত ছ'চিয়েল মিডিয়াত কণ্টেণ্ট বনোৱা আৰম্ভ কৰি দিবা আৰু তাৰপিছত তাৰ ৰিজাল্টটো চাই ল'বা। আৰু নেক্সট এটা বনাছ টিপ আছে, তোমালোকে ইউটিউব চেনেল এটা ষ্টাৰ্ট কৰি দিব পাৰা। মই ওপৰত যিমানকেইটা স্কিল কৈছোঁ, এই গোটেইকেইটা স্কিল যদি তোমালোকে একেলগে প্ৰেক্টিচ কৰিব খোজা, খুজিলে তোমালোকে ইউটিউব চেনেল এটা বনাই লোৱা। যেতিয়া তোমালোকে ইউটিউব চেনেল এটা ষ্টাৰ্ট কৰিবা, এই গোটেইখিনি তোমালোকৰ নিজৰে কৰি থকা যাব আৰু নিজৰে কৰোঁতে নিজৰে এইখিনিত প্ৰেক্টিচ হৈ যাব। আৰু আজিৰ কাৰণে এইখিনিয়েই। মই এতিয়া ভিডিঅ'টো ৰেকৰ্ডিং কৰিলোঁ আৰু বৰ্তমান আৰু এতিয়া এডিট কৰিব লাগিব। ৰাতি 3:37 হ'ল। মই এইখিনি টাইমতে বেছিভাগ ৰেকৰ্ডিং কৰোঁ আৰু তোমালোকে এইখিনি টাইমতেই ৰেকৰ্ডিং কৰিবা, কাৰণ ৰাতিৰ টাইমত বেলেগ বাহিৰৰ কোনো নইজ নাই, সেইকাৰণে ভিডিঅ'ৰ চাউণ্ড কোৱালিটিও ভাল হয় আৰু